স্বাগতম কুন্তলা কিচেনলৈ ট্ৰেন্ডিংত থকা ৰেচিপিটো আজি মই বনালো অলপ বেলেগ ধৰণে প্ৰত্যেককে বনাই প্ৰত্যেক উৎসৱত থাকেই মই গোটেই ৰাতি এই আলুখিনি পানীত তিয়াই থৈছিলো মাটিখিনি যাবৰ কাৰণে ৰাতিপুৱা খুব ভালদৰে ধুলো আৰু ধুই এতিয়া বনাব লৈছো ভাবিলো ভিডিও বনাও আৰু আপোনালোককো দেখুৱাও আপোনালোকৰ লগে ভাগে খাওঁ মই আলুখিনি ভালকৈ ধুই এইদৰে কাটি লৈছো গুল গুল কৈ সাধাৰণতে আলু দীঘলকৈ কাটে নহয়নে বাৰু এনেকৈ কাটি চাবচোন আৰু মই বনোৱাৰে বনাব খাই ক'বলৈ বাধ্য হ'ব বাহ কি মজা এতিয়া আলুখিনি মই এইদৰে কাটি ল'ম কিন্তু গোটেইখিনি আলু কাটি দেখুৱাব নোৱাৰো কাৰণ ভিডিওটো বিৰাট দীঘল হ'ব আৰু আপোনালোকে বৰ হৈ যাব সেয়ে মই কেইটামান আলু কাটি দেখুৱাইছো অলপ পাতল পাতলকৈ এইদৰে কাটিব দেখিবলৈ ধুনীয়া লাগে এইদৰে কাটিলে অলপ বেলেগ লাগে গতিকে এইদৰে কাটি ল'ব মই গোটেইখিনি আলু কাটি ল'ম এইখিনিতে বিশেষ অনুৰোধ যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চেনেলটো চাইছে প্লিজ ছাবস্ক্ৰাইব কৰিব ভাল লাগিলে কমেণ্ট কৰিব লাইক কৰিব এতিয়া মই এই গোটেইখিনি আলু কাটি ল'লোঁ আলুখিনি আপোনাৰ কিন্তু কটাৰ পাছত ভালকৈ ধুই ল'ব আৰু পানীখিনি যাবলৈ দিব এইখিনি হৈ গ'ল কটা পানী মই যাব দিলোঁ ধুলোঁ ভালকৈ আৰু আনহাতে মই এখন কেৰাহীত মিঠাতেল গৰম হ'ব দিছোঁ তেল অকণমান সৰহকৈ দিছোঁ ননষ্টিক পেন লৈছোঁ গতিকে তেল পৰিমাণকৈ অলপ কম ব্যৱহাৰ হৈছে আৰু ইয়াত এতিয়া মই দি দিছোঁ পাঁচফোৰণৰ লগত কিন্তু মই দিছোঁ কেইটামান চফ পাঁচফোৰৰ চফ থাকি পাঁচফোৰৰ চফ থকাৰ বাহিৰেও কেইটামান চফ কেঁচা চফ বেলেগে দিব এই কেঁচা চফে ভাজিখনলৈ এটা বেলেগ সোৱাদ আৰু গোন্ধ আনে ইয়াত দি দিছোঁ মই কেইটামান চীনাবাদাম প্ৰায় 1 টেবুল চামুচ চীনাবাদাম হ'ব বাদামখিনি মই পানীৰে ধুই পেলাই কাপোৰেৰে মচি দিছোঁ এইদৰে কৰিলে এই বাদামৰো এটা বেলেগ সোৱাদ আহে বনাই চাবচোন বাদামখিনি অলপমান ভজা ভজা হওঁতে ইয়াত এতিয়া দি দিম কটা আলুখিনি দিয়াৰ পাছত ইয়াত আমি মিহলাম একেবাৰে সাধাৰণ মছলা আমাৰ অসমীয়া পাকঘৰত ব্যৱহাৰ হোৱা মছলা নিমখ হালধি ধনিয়া গুড়ি জিৰা গুড়ি আৰু গৰম মছলা ইমানেই গেছৰ ফ্লেমটো প্ৰথমতে হাই হ'ব হাই ফ্লেমতে আমি গোটেইখিনি মছলা মিহলাই ভাজিম আৰু তাৰপাছত ফ্লেমটো কৰি দিম ল' মছলাখিনি দিয়াৰ পিছতে লৰাই থাকোঁতে ফ্লেমটো ল' কৰিব লাগিব আৰু তাৰপিছৰ গোটেইখিনি পদ্ধতি আমি ল' ফ্লেমতে বনাব লাগিব এইদৰে মই ভালদৰে মছলাখিনি মিলাই দিলোঁ আলুখিনিৰ লগত ফ্লেমটো একেবাৰে ল' যদি আপুনি ভাবে তেল কম হৈছে তেতিয়াহ'লে ইয়াত আপুনি 2 চিটা পানী দিব পাৰে কিন্তু গৰম পানী দিব আৰু এতিয়া ঢাকোন মাৰি পেলাই সিজিবলৈ দিম তেতিয়ালৈকে সিজিব দিব লাগিব যেতিয়ালৈকে একেবাৰে আলুখিনি ভালদৰে নিসিজে মাজে মাজে কিন্তু ঢাকোন খুলি পেলাই লৰাই থাকিব দেই আমাৰ আলু ভাজি হৈ গ'ল এয়া আমাৰ আলু ভাজি একেবাৰে খাবৰ জোখাৰে সাজু হৈ গ'ল কেনে পালে ৰেচিপিটো জনাব ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন যদি ছাবস্ক্ৰাইব কৰিব ভালে থাকক সুস্থ থাকক আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে